Hello students, welcome to my channel. আজি আমি বাৰ্ড টক পয়েমটোৰ বাকি থকা কুৱেশ্যন আনসাৰখিনি আলোচনা কৰিম। তেনেহ'লে তোমালোকে কিতাপ আটাই বুক উলিয়াই লোৱা আৰু চোৱা। যোৱাটো ক্লাছত আমি 4 নম্বৰত আমি ডিছকাছ কৰিছিলোঁ যে কম্পিউটাৰ হ'ল মডাৰ্ণ টাইমছৰ আটাইতকৈ ৱাণ্ডাৰফুল ডিস্কভাৰী হয়নে? So আজি আমি 5 নম্বৰটো কৰিম। Let's read a few words related to computer. কৈছে যে কম্পিউটাৰৰ লগত জড়িত আমাক কিছুমান ৱৰ্ডছ দিছে যিবিলাক আমি জনাটো দৰকাৰ সেই আমি পঢ়িম। So কম্পিউটাৰ, ইণ্টাৰনেট, আমি আটাই জানো ইণ্টাৰনেটৰ বিষয়ে হয়নে? কীবোৰ্ড, কম্পিউটাৰত কীবোৰ্ড থাকে টাইপ কৰিবলৈ, প্ৰিণ্টাৰ থাকে, আমি বিচৰা তথ্যখিনি প্ৰিণ্টাৰৰ জৰিয়তে উলিয়াই ল'ব পাৰোঁ। স্পিকাৰ থাকে, মিউজিক থাকে আৰু গেমছ থাকে, আমি খেলিব পাৰোঁ। মাউচ থাকে, মাউচটোত ক্লিক কৰি আমি কম্পিউটাৰত যিকোনো কাম কৰিব পাৰোঁ হয়নে? টাইপিং, কীবোৰ্ডত আমি টাইপ কৰিব পাৰোঁ। ইমেইল, আমি কম্পিউটাৰৰ জৰিয়তে ইমেইল বনাব বা ইজনে সিজনক ইমেইল পঠিয়াব পাৰোঁ। So 6 number to saba, let's read. A keyboard is to type, a printer is to print. Keyboard ki type koriboloi aru computer logot jitu printer thake he printer tu ki ami bisora jikhini tothyo ami kagoz akare uliabo bisaru hekhini tothyo ami uliabo paru, kagozot print kori uliabo paru. A speaker is to sound. Speaker re ami ki koribo paru? ভিডিঅ' মিউজিক এইবিলাক আমি শুনিব পাৰোঁ। আৰু এ মাউচ ইজ টু ক্লিক, মাউচ আমি ক্লিক কৰিব পাৰোঁ হয়নে? মাউচৰ সহায়ত আমি কম্পিউটাৰৰ বিভিন্ন কাম কৰিব পাৰোঁ। মাউচত ক্লিক কৰিলেহে তাতে অ'কে হ'ব, স্ক্ৰীনত অ'কে হ'ব হয়নে? ঠিক আছে, তাৰপিছত 7 নম্বৰটো চাবা। পিংকি এণ্ড হাৰ মাদাৰ আৰ লিভিং ফৰ নিউ দিল্লী টুমৰো। পিংকি আৰু তাইৰ মাক কি হ'ব? টুমৰো মানে অহাকালি ক'লৈ যাব? নিউ দিল্লীলৈ যাব। পিংকি চেণ্ডছ এন ইমেইল টু হাৰ ছিষ্টাৰ পিহু হু লিভছ ইন নিউ দিল্লী। পিংকিয়ে কি কৰিছে? তাইৰ ছিষ্টাৰ, তাইৰ ভনীয়েক পিহুলৈ এটি ইমেইল চেণ্ড কৰিছে, ইমেইল পঠিয়াইছে আৰু ইমেইলটোত কি জনাইছে জানানে? আস্কিং হাৰ টু ৰিচিভ দেম এট দ্য ৰেলৱে ষ্টেচন। জনাইছে যে সিহঁত অহাকালি টুমৰো সিহঁত নিউ দিল্লী গৈ পাব আৰু পিহুক কৈছে যে তেওঁলোকক ৰেলৱে ষ্টেচনৰ পৰা লৈ যাবলৈ। সো ইয়াতে চোৱা কম্পিউটাৰৰ স্ক্ৰীনত আমি কেনেকৈ ইমেইল চেণ্ড কৰিব পাৰোঁ ধুনীয়াকৈ ইয়াতে দি দিছে। চোৱা কম্প'জ দেখিছানে? কম্প'জ য'ত য়েল্লো হৈ আছে ঘৰটো লেফ্ট চাইডে, কম্প'জ আমি কম্পিউটাৰত গৈ কম্প'জত ক্লিক কৰিব লাগিব। ফাৰ্ষ্টতে আমি মেইলত ক্লিক কৰিম, মেইলত ক্লিক কৰাৰ পিছত কম্প'জ আহিব, কম্প'জত ক্লিক কৰিম, কম্প'জত ক্লিক কৰাৰ পিছত তাতে টু ফ্ৰম টু ছাবজেক্ট এনেকৈ আহিব। চ' টুত আমি যালৈকে ইমেইল চেণ্ড কৰিম সেই মানুহজনৰ ইমেইল ID লিখিব লাগিব। ছাপ'জ তোমালোকে মোলৈকে ইমেইল চেণ্ড কৰিবা, তেতিয়াহ'লে তোমালোকে তাতে টুত গৈ dollydas@email.com বুলি লিখিব লাগিব আৰু তাৰপিছত তলত ছাবজেক্ট মানে বিষয়, কি বিষয়ত ইমেইলটো লিখিবা সেইটো তলত লিখিব লাগিব। তাৰপিছত ডিয়াৰ পিহু বুলি যে লিখিছে পিহু বা, সেইখিনিত আমি যিজনলৈকে ইমেইলটো চেণ্ড কৰিম তেওঁক আমি কি জনাব বিচাৰিছোঁ আমাৰ মনৰ কথাখিনি ইয়াতে আমি লিখিব লাগিব। লিখাৰ পিছত তলত চোৱা চেণ্ড বুলি এটা বাটন আছে, দেখিছানে? ব্লু কালাৰৰ ঘৰটোত চেণ্ড বুলি লিখা আছে। আমি মাউচেৰে কাৰ্চাৰডাল তালৈকে নিব লাগিব আৰু চেণ্ডত ক্লিক কৰিব লাগিব, তেতিয়া আমাৰ ইমেইলটো আমি যালৈকে পঠাব বিচাৰিছোঁ তেওঁ পাবগৈ। ঠিক আছে, বুজিছানে তোমালোকে? এতিয়া 8 নম্বৰ চোৱা, 8 নম্বৰো আমাক কি কৰিছে? পঢ়িব দিছে। লেটছ ৰিড।
Pihu's email address is pihusharma@mail.com. Pinky clicked the send button to send the email. মই যিখিনি ক'লো সেইখিনিয়ে পিংকিয়ে কি কৰিলে পিহুৰ ইমেইল এড্ৰেছটোৰ ওপৰত তাতে লিখি দিলে আৰু তাৰপিছত ছাবজেক্টটো লিখিলে লিখি পেলাই তাইৰ মনৰ কথাখিনি লিখিলে যে তাই অহাকালি টুমৰো তাই নিউ দিল্লী পাবগৈ আৰু পিহুবাই কি কৰিব লাগিব সিহঁতক মাকক আৰু তাইক ৰেলৱে ষ্টেচনৰ পৰা লৈ যাব লাগিব আৰু কি কৰিলে তলত সেণ্ডত ক্লিক কৰিলে 9 number to swa create an imaginary email address by writing your name on the space below কৈছে যে তোমালোকে নিজৰ এটা ইমেইল এড্ৰেছ বনোৱাচোন ভাবি পেলাই বনাব দিছে তোমালোকক নিজৰ ইমেইল এড্ৰেছ এতিয়া ইমেইল এড্ৰেছ বনাবলৈ হলে আমি কি কৰিব লাগিব নিজৰ নামটো তাতে দিব লাগিব যেনিবা মই এটি উদাহৰণ দিছো মই মোৰ কাৰণে ইমেইল এড্ৰেছ খুলিব বিচাৰিছো বা মই এটা মোৰ ইমেইল এড্ৰেছ এটা লিখিব বিচাৰিছো এই বাকচটোত তো মই লিখিম dollydas@mail.com @mail.com টো সোৱা লিখাই আছে দেখিছানে সো তোমালোকে তেনেকৈ নিজৰ নামেৰে বনাবা ইমেইলটো Create a few more email addresses for your friends. কৈছে যে তোমালোকে যেনেকৈ নিজৰ ইমেইল এড্ৰেছটো বনালা তেনেকৈ তোমালোকৰ ফ্ৰেণ্ডবোৰৰো ইমেইল এড্ৰেছ তোমালোকক বনাব দিছে সাপোজ তোমালোকৰ কোনোবা ফ্ৰেণ্ড আছে নেহা দাস এতিয়া নেহা দাসৰ ইমেইল এড্ৰেছটো তোমালোকে বনাব বিচাৰিছা সো এনেকৈ বনাব লাগিব nehadas@mail.com তেনেকৈ তোমালোকে বাকিবোৰ ফ্ৰেণ্ডৰ ইমেইলো বনাব পাৰা ঠিক আছে এইখিনি কৰিবা এতিয়া 10 number to সোৱা The annual prize distribution ceremony of your school will be held next Monday কৈছে যে বাৰ্ষিক তোমালোকৰ স্কুলৰ বাৰ্ষিক বঁটা বিতৰণী সভা নেক্সট মানডে মানে অহা মানডে কি হ'ব অনুষ্ঠিত হ'ব Write an email to your friend requesting her to visit your school on that occasion কৈছে যে তোমাৰ ফ্ৰেণ্ডক এটি ইমেইল পঠোৱা আৰু ইমেইলৰ বিষয়টো কি হ'ব তুমি সেই বঁটা বিতৰণী অনুষ্ঠানত তোমাৰ ফ্ৰেণ্ডক ইনভাইট কৰিবা তাৰ মানে আমন্ত্ৰিত কৰিবা ৰিকুৱেষ্ট কৰিবা তাক তোমাৰ বঁটা বিতৰণী সভাত তোমালোকৰ স্কুলৰ বঁটা বিতৰণী সভাত আহিবলৈ সোৱা ইয়াতে মই যেনেকৈ কৈছিলো মেইলত যাব লাগিব তাৰ পিছত কম্পোজত যাব লাগিব কম্পোজত যোৱাৰ পিছত ওপৰটো আহিব তাতে তুমি তোমাৰ ফ্ৰেণ্ডৰ ইমেইল এড্ৰেছ লিখিব লাগিব তাৰ পিছত সাবজেক্ট তুমি কি বিষয়ত ইমেইলটো লিখিবা হেতু সাবজেক্ট লিখিব লাগিব সাবজেক্টটো কি হ'ব ইয়াতে বঁটা বিতৰণী সভাত আমি ৰিকুৱেষ্ট কৰি আহিবলৈ ৰিকুৱেষ্ট কৰিম ন তাৰ পিছত তলৰ ডাঙৰ যিখিনি খালি ঠাই থাকিব তাতে তুমি তোমাৰ মনৰ কথাখিনি লিখিব লাগিব মানে হেল্ল মাই ডিয়াৰ ফ্ৰেণ্ড এনেকৈ ষ্টাৰ্ট কৰিব লাগিব আৰু তাৰ পিছত তুমি কিয় মেইলটো লিখিছা তুমি যে তাক ৰিকুৱেষ্ট কৰিছা তুমি আহিবা হা আমাৰ বঁটা বিতৰণী সভালৈ প্লিজ ডু কাম টু আৱাৰ স্কুল এনুৱেল প্ৰাইজ ডিষ্ট্ৰিবিউচন চেৰেমনি এনেকৈ লিখিব লাগিব লিখি এইটো সেন্ড অপশ্যনত ক্লিক কৰি সেন্ড কৰি দিব লাগিব ঠিক আছে এতিয়া 11 number to সোৱা make words related to a computer emails etc to complete the grid কৈছে যে তলৰ খালি ঠাইখিনি তলৰ ঘৰকেইটা আমাক কিহেৰে পুৰাব দিছে কম্পিউটাৰৰ লগত ৰিলেটেড ৱৰ্ডেৰে ৰিলেটেড লেটাৰে তলৰ বাকস কেটা খালি ঘৰ কেটা আমি পুৰাব লাগিব এনেকুৱা লেটাৰে যিটো লেটাৰ লিখিলে আমাৰ কি হ'ব কম্পিউটাৰৰ লগত ৰিলেটেড ৱৰ্ড কিছুমান হ'ব ঠিক আছে এতিয়া এটো তোমালোকে পাৰিবা ওপৰত যেহেতু আমাক কম্পিউটাৰৰ লগত ৰিলেটেড বিভিন্ন ৱৰ্ডছ দিছে তাৰ পৰা চাই পেলাই তোমালোকে এটো কৰিবা ঠিক আছে এতিয়া 12 নম্বৰ সোৱা টাং টুইষ্টাৰ আমাক কি কৰিব দিছে স্পিডত ক'ব দিছে যিমান সোনকালে পাৰো আমি যিমান বেগেৰে পাৰো আমি ক'ব লাগিব say this as fast as you can আমি ইংলিশ আসলতে কিমান ভালকৈ ক'ব পাৰো হেতু
ইয়াৰ পৰাই বুজি পোৱা যাব আৰু আমি কেনেকৈ ক'ব পাৰিম তাৰো প্ৰেক্টিছ হ'ব এইবোৰ কৈ থাকিলে আমাৰ কি এটা সময়ত গৈ আমাৰ ইংলিছ ফ্লুৱেণ্ট হৈ যাব ঠিক আছে লেটছ ষ্টাৰ্ট Bluebirds below the bridge. Bluebirds below the bridge. 6 silly sheep still asleep. 6 silly sheep still asleep. Beeple blows big blue bubbles. Beeple blows big blue bubbles. Pariba nohoy? Thik ase. 13 number to saba it's riddle time. Riddle মানে হল হাথৰ এতিয়া তোমালোকক কিছুমান হাথৰ দিছে যাৰ উত্তৰ তোমালোকে ক'ব লাগে Name the days of the week that start with the letter T কৈছে যে আমাৰ সপ্তাহ উইক মানে সপ্তাহৰ এনেকুৱা এটা দিনৰ নাম কোৱা যাৰ নামটো কিহেৰে আৰম্ভ হয় T ৰে আৰম্ভ হয় জানা তোমালোকে ন ইয়াতে উত্তৰটো দিছে সোৱা টিউজডে থাৰ্সডে আকৌ সুধিছে মেডামে What two keys can't open any door কৈছে যে কি মানে চাবি এনেকুৱা কি চাবি আছে কি আছে যিয়ে কোনো ডোৰ ওপেন কৰিব নোৱাৰে ওপেন মানে খোলা ডোৰ মানে দৰজা যিয়ে কোনো দৰজা খুলিব নোৱাৰে ওপেন কৰিব নোৱাৰে কি হ'ব monkeys and donkey a monkey and a donkey হয়নে ঠিক আছে 14 নম্বৰটো আমাক পঢ়িবলৈ দিছে ৰিডিং ফৰ প্লিজাৰ কি কৰিব দিছে পঢ়িব দিছে ৰিডিং ফৰ প্লিজাৰ আনন্দৰ কাৰণে পঢ়িব দিছে ঠিক আছে আমি যাতে পঢ়ি আমাৰ মনটো ভাল লাগে আমাৰ সো আমি পঢ়া আৰম্ভ কৰিছো লেটস ৰিড It's a hot summer day The sun is shining bright. Everyone is feeling the heat. People are drinking coconut water, having ice cream, and taking rest under the shade of a tree. Two birds are sitting on the branch of a tree. They are very thirsty. They are unable to find water anywhere. কি কৈছে মাৰু এবাৰ পঢ়ি দিছো তোমালোকে যাতে ভালকৈ পঢ়িব পাৰা It's a hot summer day. The sun is shining bright. Everyone is feeling the heat. People are drinking coconut water, having ice cream, and taking rest under the shade of a tree. Two birds are sitting on the branch of a tree. They are very thirsty. They are unable to find water anywhere. কৈছে it's a hot summer day hot মানে বহুত গৰম ন সামাৰ মানে কি গ্ৰীষ্ম বহুত গৰমৰ দিন আছিল গ্ৰীষ্মকালৰ বহুত গৰমৰ দিন আছিল the sun is shining bright মানে উজ্জ্বল সানটো কি হৈছে সান মানে আমি আটাই জানো সূৰ্যটো বৰ ধুনিয়াকৈ জিলিকি আছে everyone is feeling the heat আৰু হে সূৰ্যৰ তাপ আটায়ে কি কৰিছে অনুভৱ কৰিছে সূৰ্যৰ তাপটো আটায়ে অনুভৱ কৰিছে ইমান গৰম লাগিছে People are drinking coconut water, having ice cream, and taking rest under the shade of a tree. আৰু people মই কৈছিলো না people মানে কি আমি মানুহবোৰ people আমি মানুহবোৰে কি কৰিছে drinking coconut water coconut মানে তো নাৰিকল জানা ন নাৰিকলৰ water মানে পানী নাৰিকলৰ পানী কি কৰিছে drink কৰিছে মানে খাইছে having ice cream আৰু ice creamও খাইছে and taking rest under the shade of a tree picture to chua manubure ice cream khaise coconut water khaise aru ki korise gosor tree shade or tolot ki korise tree tolor shade ot ki korise rest loise ta mane shade mane saya tree he gos dalor sat ki korise jironi loise rest lua mane jironi lua Two birds are sitting on the branch of a tree. আৰু গছডালত সোৱা tree ডালত কি আছে দুটা birds আছে আৰু ইহতে কি কৰি আছে branch গছৰ ডালক কি বুলি কয় branch বুলি কয় branch ডালত ইহত বহি আছে আৰু ইহত কি হৈছে they are very thirsty তাৰ মানে তেওঁলোকৰ কি হৈছে বৰ পিয়া লাগিছে
দে আৰ আনএবল টু ফাইণ্ড ৱাটাৰ এনিৱেৰ, আৰু তেওঁলোকে কি ক'তো পানী পোৱা নাই, তেওঁলোকে পানী খাবলৈ ক'তো পোৱা নাই। আমি মানুহবোৰেতো খাইছোঁ ন, আমি কোকোনাট ৱাটাৰ খাইছোঁ, আইচক্ৰীম খাইছোঁ, তাৰপিছত গছৰ তলত জিৰণি লৈছোঁ, কিন্তু চৰাইকেইটাৰ ইমান থাৰ্ষ্টি ফিল কৰিছে, তথাপি কি সিহঁতে পানী খাবলৈ পোৱা নাই। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, আজিলৈ মই আৰু একো নিদিওঁ। নেক্সট ভিডিঅ'ত আমি বাকীখিনি কুৱেশ্যন আনচাৰ আলোচনা কৰিম। আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো চাই কিবা অলপ শিকিব পাৰিবা আৰু কুৱেশ্যন আনচাৰখিনি বুজি পাবা। মই বুজাবলৈ চেষ্টা কৰিছোঁ। আৰু তোমালোকে যদি ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টোত লাইক কৰিবা। ঠিক আছে, আজিলৈ পিছে সামৰিছোঁ। থেংক ইউ ফৰ ৱাচিং। বাই।